এশিয়ান ডেভেলপমেন্ট বেংকৰ পৰা অসম চৰকাৰৰ জলসম্পদ বিভাগে 3700 কোটি টকাৰ লোন চেংচন পাইছে আৰু এই গোটেইখিনি ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া উদ্ধাৰৰ কাৰণে খৰচ কৰা হ'ব পৰ্যায়ক্ৰমে আৰু তাৰে 439 কোটি টকা অকল মৰিগাঁও জিলাত ধাৰ্য কৰা হৈছে সেই কামখিনি পূৰ্ণগতিত চলি আছে এই ডিচেম্বৰ নহয় তাৰ পাছৰ ডিচেম্বৰৰ পৰা এই কামখিনি আৰম্ভ হ'ব এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা অসম চৰকাৰৰ জলসম্পদ বিভাগে 3700 কোটি টকাৰ লোন চেংচন পাইছে আৰু এই গোটেইখিনি ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া উদ্ধাৰৰ কাৰণে খৰচ কৰা হ'ব পৰ্যায়ক্ৰমে আৰু তাৰে 439 কোটি টকা অকল মৰিগাঁও জিলাত ধাৰ্য কৰা হৈছে সেই কামখিনি পূৰ্ণগতিত চলি আছে এই ডিচেম্বৰ নহয় তাৰ পাছৰ ডিচেম্বৰৰ পৰা এই কামখিনি আৰম্ভ হ'ব এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা অসম চৰকাৰৰ জলসম্পদ বিভাগে 3700 কোটি টকাৰ লোন চেংচন পাইছে আৰু এই গোটেইখিনি ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া উদ্ধাৰৰ কাৰণে খৰচ কৰা হ'ব পৰ্যায়ক্ৰমে আৰু তাৰে 439 কোটি টকা অকল মৰিগাঁও জিলাত ধাৰ্য কৰা হৈছে সেই কামখিনি পূৰ্ণগতিত চলি আছে এই ডিচেম্বৰ নহয় তাৰ পাছৰ ডিচেম্বৰৰ পৰা এই কামখিনি আৰম্ভ হ'ব।